আকৌ নীলপৱন দা গুচি গ'ল। আমাৰ তেখেতৰ লগত মোৰ অলপ সম্পৰ্কটো বেলেগ, সেইটো কোনো নাজানে। মই মাজে মাজে আহোঁ, বহুত আগৰ পৰা আহোঁ, দীপালী থাকোঁতে আহোঁ, মাজতো আহোঁ, কেতিয়াবা মাস্ক লৈ আহোঁ, মাস্ক খাই ভাল পাওঁ। আমাৰ এজন আটাইতকৈ ডাঙৰ মানুহ, আটাইতকৈ ভাল এজন চিত্ৰশিল্পী, বেৰি মানে স্পনচেনিয়াছ আছিলে। মই দেখিছোঁ ফটকৈ আঁকি দিয়ে কিবা এটা, সেইটো মোৰ মোৰ বৰ ভাল লাগে। সদায় স্মৃতিত ৰাখিম, মনত ৰাখিম, সকলোৱে মনত ৰাখোঁ নীলপৱন বৰুৱা আমাৰ এজন ডাঙৰ চিত্ৰশিল্পী। চিত্ৰশিল্পী নহয়, ইউ এজন আৰ্টিষ্ট, সেইটো আমি কথা পাতিম, একো নাই। কিন্তু বিমল লগত মই কথা পাতিম। এইটো ঘৰটো আৰু বেলেগ ধৰণৰ ঘৰ এটাতো, এইটো নহয় ছাইডৰটো, তাত মই আগতে তাতে আহোঁ বেছিকৈ, আৰু মই ওচৰতে থাকোঁ, ইয়াতে কাম কৰোঁ। চ' চাওঁ আমি কি কৰিব পাৰোঁ, কথা পাতিম। তেওঁ এতিয়া মই এটা কথা কওঁ, এইটো মই 35,000 গান গালোঁ, মোৰ গান মই এতিয়ালৈকে সংৰক্ষণ কৰা নাই। আকৌ যেতিয়া এজন মানুহে যেতিয়া সৃষ্টি কৰে, তো সেইটো নাভাবে সংৰক্ষণৰ কথা, সেইটো আমাৰ দায়িত্ব, আমি কৰিম। সেইটো এটা সাংঘাতিক বস্তু এটা, এইটো সেইটো মই এতিয়া ক'ব নোৱাৰিম দেই, সেইটো বৰ দীঘলীয়া যাত্ৰা এটা। দীপালী বাইদেউ বেমাৰ হোৱাৰ পিছত তেওঁ বিয়া কৰিছে, ইয়েছ অফক'ৰ্চ, মই নিজে আহোঁ, মই দেখোঁ নহয়। এটা ইতিহাস শেষ হ'ল, আৰ্টিষ্টিক ইতিহাস। সঁচাকৈ শিল্পীক সেৱা কৰা নীলদা আচলতে মহাপুৰুষ, মহাপুৰুষ। তেওঁ কিমান যে কোনোদিন খং উঠা নেদেখিলোঁ, নীলদা কোনোদিন খং ভাৱটো নেদেখিলোঁ, বিৰক্ত ভাৱটো নেদেখিলোঁ। তাই ইমান সুন্দৰকৈ হাঁহি মুখে সকলোকে কয়। খালি এটা কথা মই কৈছিলোঁ যে নীলদা চিগাৰেট ইমান নাখাব, মই বেয়া পাইছোঁ, অভিমান কৰোঁ, নাই নাই নাখাওঁ, এই থলুৱেই চেতনা, থলুৱেই এনেকৈ কয় সেই। কিন্তু তাৰপিছতো এনেকুৱা যেন চিগাৰেট দোকানৰ কাষত থাকিলে এনেকৈ অনুপ্ৰাণিত হয়, এয়া আৰু সকলোৱে সকলোকে হেৰুৱাবই লাগিব। সময় যেতিয়া আহে তেতিয়া আমি কোনেও ৰাখিব নোৱাৰোঁ, কিন্তু এনে এজন পুৰুষৰ চানেকি হৈ ৰ'ব আমাৰ কাৰণে এটা দৃষ্টান্ত, আমাৰ কাৰণে চানেকি। কাৰণ সকলোৱে জানে যে শিল্পীক আচলতে টকা পইচাৰে কিনিব নোৱাৰে, এই মৰম চেনেহ এইখিনিয়ে, যিটো শ্ৰদ্ধা ভক্তি সেইখিনিৰে মানুহজনক জীয়াই ৰাখিব পাৰিলেহেঁতেন। এইখন ৰাজ্য দেখিলে মোৰ এনেকুৱা লাগে তপোবনখনত আছোঁ আৰু, গোটেইবোৰ যেন পাহৰি যাম আমাৰ সংসাৰৰ কথা। নীলদায়ো তেনেকৈ এৰি থৈ গৈ গৈ য'তেই থাকে তাত শান্তিত থাকক, সুখী হৈ থাকক। অসমবাসীৰ মংগল কামনা কৰিলোঁ। নীলদা আৰু নীলদাৰ প্ৰতি শ্ৰদ্ধা জনাই আপোনালোককো আন্তৰিকভাৱে যে এনেজন পুৰুধা ব্যক্তিৰ আপোনালোকে স্মৰণ কৰিবলৈ এই ৰাতিপুৱা সময়তে আহিছে এলাহ নিহালি থৈ আপোনালোককো ধন্যবাদ জনাইছোঁ।